নমস্কাৰ বন্ধু বান্ধৱীসকলৰ লগতে মোৰ মৰমৰ ভাইটি ভণ্টিসকল আশা কৰিছোঁ সকলোৱে ভালে আছে। আগন্তুক 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত মোৰ ফালৰ পৰা সকলোকে আগতীয়াকৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। যোৱাটো ভিডিঅ'ত মই তোমালোকক অসমীয়াৰ কেইখনমান কমন এছেৰ কথা কৈছিলোঁ, যদিহে তোমালোকে সেইটো ভিডিঅ' বৰ্তমানলৈ চোৱা নাই তেনেহ'লে সেইটো ভিডিঅ' তোমালোকে চাই ল'বা। আশা কৰিছোঁ এইটো ভিডিঅ' তোমালোকে শেষলৈ চাবা, কাৰণ তোমালোকে যদি এইটো ভিডিঅ' শেষলৈ চোৱা তেনেহ'লে তোমালোকৰ কোনো অসুবিধা নহয় বুজি পোৱাত। মই তোমালোকক টু দি পইণ্ট ক'বলৈ চেষ্টা কৰিম। ভিডিঅ'টো হয়তো অকণমান দীঘল হ'ব পাৰে, কিন্তু তথাপিও যদি তোমালোকে ভিডিঅ'টো চোৱা তোমালোকে ভালদৰে বুজি পাবা কথাখিনি। আৰু যদিহে মোৰ এই চেনেলটোত তোমালোকে নতুনকৈ আহিছা তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা, যাতে মই এনেকুৱা ভিডিঅ' দিলে তোমালোকে নটিফিকেশ্যন পাই যোৱা। আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা, যাতে তেওঁলোকে এই ভিডিঅ'টোৰ দ্বাৰা লাভান্বিত হয়। আমাৰ যিটো প্ৰথম এছে আছে, সেইখন হৈছে দি ফাৰ্ষ্ট ডে অফ ইয়'ৰ HSLC এক্সামিনেশ্যন। তোমালোকক মই টু দি পইণ্ট কৈছোঁ যে কেনেকুৱাকৈ কি কৰিব লাগে, পইণ্ট কেইটা থাকিব, তোমালোকক তাত পইণ্ট ধৰি দিয়া থাকিব। সেই ধৰি দিয়া পইণ্টৰ ওপৰত তোমালোকে লিখিব লাগিব। যদি মই ইয়াত টু দি পইণ্ট ক'বলৈ চেষ্টা কৰিম, টু দি পইণ্ট যদি কৈ গ'লে ভিডিঅ'টো অকণমান বহুত দীঘল হৈ যাব। তাতকৈ মই ইয়াত ধুনীয়াকৈ তোমালোকক টু দি পইণ্ট লিখি দিছোঁ। ইন দ্য মৰ্ণিং, তুমি ৰাতিপুৱা উঠি কি কৰিলা, হাউ ইউ কাম টু দ্য এক্সামিনেশ্যন চেণ্টাৰ, তুমি এক্সামিনেশ্যন চেণ্টাৰলৈ কেনেকৈ গ'লা, মই টু দি পইণ্ট কৈছোঁ। তাৰপিছত কনক্লুজন, এক্সামিনেশ্যন ৰুমত বা এক্সামিনেশ্যন হলত তোমাৰ কি এক্সপিৰিয়েঞ্চ পালা, সেইবিলাক তোমালোকে লিখি দিবা। মই যদি ইয়াত সকলোবোৰ কৈ থাকোঁ তেনেহ'লে ভিডিঅ'টো লম্বা হ'ব। তোমালোকে ভিডিঅ'টো পজ কৰি ধুনীয়াকৈ নোটবুকত লিখি ল'ব পাৰিবা। আমাৰ নেক্সট যিখন এছে আছে, নেক্সটখন আছে এ জাৰ্ণি বাই বাছ। এখন বাছেৰে তুমি গৈ আছা, তাৰ ওপৰত ইংলিছত তোমাক লিখিব দিছে। পইণ্টছ দিয়া আছে 4টা। মই তোমালোকক ইয়াত যি ৰচনা ক'ম সেই ৰচনাকেইখন 99.9% চান্স আছে, কাৰণ এই ৰচনাকেইখন এভৰি ইয়াৰ ৰ'টেশ্যন হৈ আহি থাকে। গতিকে তোমালোকে এইবোৰ ৰচনাৰ ওপৰত টিচাৰৰ লগতে ডিছকাছ কৰিব পাৰিবা। টিচাৰকো তোমালোকে এইবোৰ ৰচনা দেখুৱাব পাৰিবা যে এনেকুৱা ৰচনা আহে নেকি বা এনেকুৱা ৰচনা আহিব পাৰে নেকি, তেওঁলোকৰ পৰামৰ্শ তোমালোকে ল'ব পাৰিবা। ধুনীয়াকৈ তোমালোকে নোটবুকত মই যি পইণ্ট দিছোঁ, যেনেকুৱাকৈ দিছোঁ, তোমালোকে এটা নোটবুকত টুকি লোৱা, যাতে তোমালোকে লাভান্বিত হ'ব পাৰা। নেক্সট আছে ইয়'ৰ ফেভাৰেট গেম, তোমাৰ এখন ফেভাৰেট খেল, মানে তোমাৰ মনেদি যি ভাল পোৱা আৰু ফেভাৰেট গেম। ইয়াত 4টা পইণ্ট দিয়া আছে। দি নেম অফ দ্য গেম, তুমি যিখন গেমৰ ভাল পোৱা, ফুটবল হওক, পাবজি হওক, ফ্ৰী ফায়াৰ হওক, যি আছে লুডু হওক, সকলো গেমৰ নাম, তুমি যিখন গেম ভাল পোৱা সেইখন গেমৰ ইয়াত নাম লিখিব দিছে। কনক্লুজনত লিখিব দিছে। 4টাত পইণ্টত ভাগ কৰি দিয়া গৈছে। আশা কৰিছোঁ তোমালোকে মোৰ এই বস্তুখিনি বুজি ল'বা। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰি দিবা, আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' তোমালোকে পাব বিচাৰা তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা অল বাটনটো ক্লিক কৰি ল'বা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পাই থকা। আমাৰ যিটো নেক্সট আছে এইখন আছে 4 নম্বৰ আছে হবি। তোমালোকে ইয়'ৰ হবি, মানে ইয়'ৰ হবি, তোমাৰ হবি কি, লাইক মোৰ হবি বেলেগ, তোমালোকৰ হবি বেলেগ। মোৰ হবি গেম খেলা, তোমালোকৰ হবি কি, সেইটো ইয়াত তাৰমানে প্ৰকাশ কৰিবলৈ কৈছে যে ইয়াৰ হবিটো কি, তোমাৰ হবি কি। ইয়াৰ হবিৰ 4টা পইণ্ট দিছে। নেম অফ ইয়'ৰ হবি, তোমাৰ হবিৰ নাম কি, লাইক গেম খেলা বা যিকোনো হ'ব পাৰে, এইটো তোমালোকৰ কথা, সকলোৰে হবি বেলেগ বেলেগ থাকে। টাইম ইউ ডিভইড মি, কনক্লুজন, বেনিফিটছ অফ ইয়'ৰ ডিভাইড মি ফ্ৰম ইট। এনেকুৱাকৈ তোমালোকে পইণ্ট বেলেগত লিখি যাবা, যাতে টু দি পইণ্ট লিখিবলৈ চেষ্টা কৰিবা, যাতে তোমালোকৰ মাৰ্ক কাটিং নকৰে। নেক্সট আমাৰ যিখন এছে আছে সেইখন আছে এ জাৰ্ণি বাই ট্ৰেইন। এখন ট্ৰেইনেৰে তুমি যাই আছা, তাৰ ওপৰত তোমাক লিখিব দিছে জাৰ্ণি বাই ট্ৰেইন। ইয়াত টু দি পইণ্ট ক'বলৈ গ'লে 6টা পইণ্ট দিছে। আৰম্ভণিৰ পৰা তুমি যাত্ৰাটো কেনেকৈ আৰম্ভণি কৰিছা আৰু কেনেকৈ সামৰণি কৰিছা, ৰাতিপুৱা উঠাৰ পৰা ৰাতি অহালৈকে যাত্ৰাটো কেনেকৈ, কনক্লুজন, তোমালোকে সকলোবোৰ ইয়াত লিখিব লাগিব। টু দি পইণ্ট লিখিবা, তেতিয়াহে মাৰ্কখিনি কভাৰ কৰিব পাৰিবা। নেক্সট আমাৰ যিখন এছে আছে সেই এছেখন আছে গেম এণ্ড স্পৰ্টছ। গেম এণ্ড স্পৰ্টছত কমপ্লিটলি অকণমান দীঘল কৰি দিছে, কাৰণ
ইয়াত তোমালোকৰ কমপ্লিটলি 8টা পইণ্ট আছে সেই 8টা পইণ্ট তোমালোকে কমপ্লিটলি ডিছক্ৰাইব কৰি দিবলৈ চেষ্টা কৰিবা এক্সামিনেশ্যন হলত মানে তোমালোকৰ এইখিনি প্ৰিপাৰেশ্যন কৰি যাবা যাতে তোমালোকে এছেখন মুখস্থ কৰিবলৈ একেবাৰে চেষ্টা নকৰিবা এছেখন মুখস্থ কৰিলে তোমালোকে পইণ্টবিলাকো চেঞ্জ কৰি দিব পাৰে যদি তোমালোকে এছেখন কনচেপ্টটো ক্লিয়াৰ কৰি লোৱা তেনেহ'লে তোমালোকৰ যেনেকুৱা ধৰণৰ এছে তোমালোকে কমপ্লিট কৰি দিব পাৰিবা তো মই তোমালোকক মোৰ ফালৰ পৰা ছাজেশ্যন কৰিছোঁ যে এছেখন তোমালোকে বুজিবলৈ চেষ্টা কৰা এছেখন বুজিবলৈ চেষ্টা কৰিলে তোমালোকৰ বহুখিনি প্ৰফিট হৈ যাব কাৰণ বুজাৰ ফলত তোমালোকে যিকোনো পদ্ধতিৰে লিখিব পাৰিবা কিন্তু যদিহে তুমি মুখস্থ কৰি যোৱা তোমাৰ কোনো লিখিব নোৱাৰিবা যদি পইণ্টটো বেলেগ আহি যায় এতিয়া আমাৰ নেক্সট যিটো পইণ্ট আছে নেক্সট এছেখন হৈছে আমাৰ ফ্ৰেণ্ডশ্বিপ বহুত মেটাৰ কৰে ফ্ৰেণ্ডশ্বিপৰ কাৰণে তোমালোকে যি কৰিছা ইয়াত টোটেল 4টা পইণ্ট দিয়া আছে কমপ্লিটলি ডেছক্ৰাইব কৰি দিবা যাতে তোমালোকৰ মাৰ্কটো ভালদৰে আহে আশা কৰিছোঁ তোমালোকে মোৰ যিখিনি মই কথা ক'বলৈ চেষ্টা কৰিছোঁ বুজি পাইছা আৰু তোমালোকে ভিডিঅ' পজ কৰি ধুনীয়াকৈ এটা নোটবুকত টুকি লোৱা যাতে তোমালোকৰ পিছলৈ এই পইণ্টখিনিৰ ওপৰত লিখি ল'ব পাৰা ভালদৰে লিখি লৈ পেলাই বুজি ল'বলৈ চেষ্টা কৰিবা যাতে তোমালোকে এক্সামিনেশ্যন হলত লিখিব পাৰা নেক্সট আমাৰ যিখন আছে এইখন আছে লাইফ অফ গ্ৰেট মেন এজন বিখ্যাত মানুহৰ বিষয়ে লিখিবলৈ দিছে ইয়াত টু দি পইণ্ট 4টা পইণ্ট নেক্সট আমাৰ যিখন আছে এইখন আছে ডিচিপ্লিন মেইনটেইন কৰা বহুতেই ভাল কথা আৰু ডিচিপ্লিন মেইনটেইন কৰিব লাগে ষ্টুডেণ্ট লাইফত বহি তোমালোকে লিখাই হওক এক্সাম হলত তোমালোকে লিখাই হওক তাতো ডিচিপ্লিন মেইনটেইন কৰিব লাগে হেণ্ড ৰাইটিঙৰ মেইনটেইন কৰিব লাগিব ডিচিপ্লিনখিনি সেইকাৰণে ডিচিপ্লিন এখন ভাল আছে এইখন আহিব পৰা চান্স আছে 2 পইণ্ট লিখিবলৈ চেষ্টা কৰিবা পইণ্টবিলাক মই ধুনীয়াকৈ লিখি দিছোঁ তোমালোকে ভিডিঅ'টো পজ কৰি লিখি ল'ব পাৰিবা আমাৰ নেক্সট যিখন আছে এইখন আছে এ ফেমাছ বুক টোটেলি 6টা পইণ্ট দিয়া আছে সেই 6টা পইণ্ট ভালদৰে লিখিবলৈ চেষ্টা কৰিবা এই ফেমাছ বুকৰ এছে তোমালোকৰ তাতে আছে চাগে যিবিলাক এছে তোমালোকে বৰ্তমান নাই তোমালোকে অতিকেৰে কালেকশ্যন কৰি লোৱা যাতে তোমালোকে এক্সামিনেশ্যনৰ দিনা চাই যাব পাৰা দৰচ এছেখন মুখস্থ কৰিবলৈ চেষ্টা নকৰিবা এছেখন তোমালোকে বুজি যাবলৈ চেষ্টা কৰা যাতে ইয়াৰ পইণ্টৰ ঠাইত যদি বেলেগ পইণ্টটো সোমাই দিয়ে তোমালোকে সেই পইণ্টটো কাভাৰ কৰিব পাৰা নেক্সট এছেখন হৈছে আমাৰ ইয়ৰ স্কুল মেগাজিন বহুতৰে স্কুলত থাকে এইখনক ৱাল মেগাজিন বুলিও কোৱা হয় যিবিলাকৰ স্কুলত নাই চাগে বহুতৰ স্কুলত নাইও চাগে বহুতৰ স্কুলত আছে চাগে এইটো মই নকওঁ কিন্তু এছেখন ভাল আছে মেগাজিনৰ ওপৰত এছে দিছে বহুতৰে স্কুলত থাকে আৰু নাথাকিলে এছেখন তোমালোকে ৰেডি কৰি ল'বা প্ৰিপাৰেশ্যন কৰি ল'বা তোমালোকৰ মেম বা ছাৰহঁতৰ পৰা এইখন এছে তোমালোকে কালেকশ্যন কৰি ল'বা যাতে এছেখন তোমালোকে ভালদৰে লিখিব পাৰা আমাৰ নেক্সট যিখন আছে এইখন আছে ফিজিকেল এক্সাৰচাইজ ইজ গুড ফৰ হেল্থ সকলোৱে কয় সেইকাৰণে ফিজিকেল এক্সাৰচাইজৰ ওপৰত HSLC 2022 দিব পাৰে চান্স আছে সেইকাৰণে কৈছোঁ এই কেছখন ভালদৰে পঢ়ি যাবা মানে ভালদৰে প্ৰিপাৰেশ্যন কৰি যাবা কাৰণ ফিজিকেল এক্সাৰচাইজৰ ওপৰত বহুতো তাৰমানে কুৱেশ্যন বা বহুতো টপিক বা পইণ্টবিলাক চেঞ্জ কৰি দিব পাৰে সেইকাৰণে এই এছেখন ভালদৰে বুজি গ'লে তোমালোকে এক্সামিনেশ্যন হলত লিখিব পাৰিবা যাতে তোমালোকৰে বেনিফিটছ হয় নেক্সট আমাৰ যিখন আছে এইখন আছে ইয়ৰ স্কুল লাইব্ৰেৰী হয়তো বহুতৰ স্কুলত আছে লাইব্ৰেৰী মানে পুথিভঁৰাল অসমীয়াত ক'বলৈ গ'লে সেই পুথিভঁৰালটোৰ বিষয়ে বহুতে জানে কাৰণ পুথিভঁৰাল ছাত্ৰ সমাজৰ কাৰণে বহুতেই জৰুৰী বস্তু কাৰণ পুথিভঁৰালত আমি সকলো ধৰণৰ কিতাপ পত্ৰকে ধৰি সকলো বস্তু পাই যাওঁ মেগাজিন পাওঁ তোমালোকে সেই পুথিভঁৰালটোৰ বিষয়ে ৰচনাখনত লিখিব লাগিব পইণ্টবিলাক ধুনীয়াকৈ মই লিখি দিছোঁ ইন্ট্ৰডাকশ্যন কনক্লুজন তোমাৰ কিবা প্ৰফিট হৈছে নে ইয়ৰ বেনিফিটছ হু মেনেজ ইট কোনে মেনেজ কৰে কি কিতাপ আছে লাইব্ৰেৰী ৰুমৰ পৰিৱেশ কেনেকুৱা সকলোবোৰ ধৰণৰ বস্তু মই পইণ্ট লিখি দিছোঁ তোমালোকে ভিডিঅ'টো যদি ভাল লাগিছে এটা প্লিজ লাইক কৰি দিয়া আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিয়া নেক্সট আছে ফ্লাড ইন আছাম অসমীয়া বিষয়তো এইখন ৰচনাই আগভাগ লৈছে কাৰণ এইখন ৰচনা বহুতেই তাৰমানে বহুবাৰ আহিছে বহুবাৰ অহাৰ লগতে অসমীয়া বিষয়তো আহে মইতো বানপানীৰ কথা বেলেগকৈ তোমালোকক ক'বই নালাগে কাৰণ বানপানী আমাৰ অসমৰ এটা বৃহৎ ডাঙৰ প্ৰব্লেম বুলি ক'লেও ভুল নহয় কাৰণ অসমত প্ৰত্যেকবাৰে বাৰিষা কালত বানপানী হোৱা দেখা যায় সেইকাৰণে বানপানীৰ ওপৰত তোমালোকে এটা ভাল কনচেপশ্যন লৈ যাব পাৰিবা ভাল কনচেপশ্যন লৈ তোমালোকে গ'লে বানপানীৰ ওপৰত যিকোনো পইণ্ট দিলে লিখিব পাৰিবা বানপানীৰ পইণ্ট বহুত হৈ যায় সেইকাৰণে মই ইয়াত লিখিব পৰা নাই বহুকেইটা পইণ্ট দিয়ে বানপানী কেনেকুৱা পৰিস্থিতিত হয় বানপানীৰ উপকাৰিতা অপকাৰিতা সেইবিলাক সকলো আছে সেইকাৰণে বস্তুখিনি তোমালোকক মই লিখি দিব পৰা নাই বহুত লং হৈ যাব ভিডিঅ'টো নেক্সট আছে কাজিৰঙা নেশ্যনেল পাৰ্ক
কাজিৰঙা নেশ্যনেল পাৰ্কৰ নামটো অসমত নুশুনা মানুহ কিজানি নায়ে তোমালোকৰ বিভিন্ন ধৰণৰ ছ'চিয়েল ছায়েন্স হওক বা বেলেগ ছাবজেক্টবিলাকতো তোমালোকৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ কথা উল্লেখ আছে কাজিৰঙা নেশ্যনেল পাৰ্কত তোমালোকৰ যি আমাৰ গড়ৰ কাৰণে বিখ্যাত অসমৰ সেইবিলাক লিখিব পাৰিবা সেইবিলাক যদি ভালদৰে ষ্টাডি কৰি যোৱা তেনেহ'লে কাজিৰঙা নেশ্যনেল পাৰ্ক এই এছেখনো লিখিব পাৰিবা এইটোৰো পইণ্ট বহু ধৰণৰ দিয়া আছে সেইকাৰণে মই লিখিব পৰা নাই কাজিৰঙা ইউনিভাৰ্চিটি কাজিৰঙা নেশ্যনেল পাৰ্ক কিহৰ বাবে বিখ্যাত সকলোবোৰ তোমালোকে লিখিব লাগিব নেক্সট আছে সায়েন্স ইন এভৰিডে লাইফ বিজ্ঞান প্ৰযুক্তিবিদ্যা এই দুটা আমাৰ দৈনন্দিন জীৱনত বাৰুকৈয়ে প্ৰভাৱ পেলায় সেইকাৰণে এইখন ৰচনা এটা আগভাগ লোৱা ৰচনা বুলি ক'ব লাগিব কাৰণ এই ৰচনাখনত তোমালোকৰ যিবিলাক ষ্টাডি কৰা দৈনন্দিন জীৱনত আমি ৰাতিপুৱা উঠাৰ পৰা ৰাতি শুৱালৈ সকলো ধৰণৰ কাম বিজ্ঞানৰ জৰিয়তে হয় মোৰ এই ভিডিঅ'টো তোমালোকে বিজ্ঞানৰ জৰিয়তে পাই আছা এইটো ছায়েন্সৰে এটা আৱিষ্কাৰ ৰাতিপুৱা উঠাৰ পৰা তোমালোকে ব্ৰাছডাল লোৱা সেইটোও ছায়েন্সৰে আৱিষ্কাৰ ৰাতি শুৱালৈ গতিকে তোমালোকৰ দৈনন্দিন জীৱনত যি কাম কৰা সকলোবোৰ ছায়েন্সৰে আৱিষ্কাৰ গতিকে যদি ভাল ৰচনাকেইখন তোমালোকে ভাল লাগিলে বা মোৰ ভিডিঅ'টো ভাল লাগিলে এটা লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা আৰু বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিবা আজিলৈ মানে জয় আই অসম।